মই আৰু মোৰ লগৰজনী ওলাই আহিছোঁ, ক'লৈ গৈ আছোঁ আমি নিজে নাজানো, জাষ্ট যাব লাগে গৈ আছোঁ আৰু। ঈদ যোৱাৰ পৰা তেনেকৈ মই ক'তো ওলাই যোৱা নাছিলোঁ, চ' তাই আহিল, সেইকাৰণে ভাবিলোঁ তাইৰ লগতে অলপ ওলাই যাওঁ ফুৰিবলৈ। হাই গাইজ, আসসালামু আলাইকুম, নমস্কাৰ, মই মাসুমা, আপোনালোক সকলোকে মোৰ ইউটিউব চেনেলটোলৈ ৱেলকাম জনাইছোঁ। আশা কৰোঁ আপোনালোক সকলো ভালে আছে। আজি মোৰ ফ্ৰেণ্ড এজনীক লগ পালোঁ। ইমান লাষ্টটো কেতিয়া পৰা হ'ল নাই, একচুৱেলি বহুত দিনৰ পিছত লগ পালোঁ আজি। আমি হাই বুলি থাকক, কি হ'ল, আমি দুজনী এখন ৰেষ্টুৰেণ্টলৈ আহিছোঁ, মানে তাৰে হয়। তাই একচুৱেলি মোৰ কলেজ ফ্ৰেণ্ড হয়, বহুত দিনৰ পিছত লগ পালোঁ, মানে তাই আহিছিল আমাৰ ঘৰত আৰু ফ্ৰেণ্ডক লগ পালে বহুত দিনৰ পিছত, এনেও বহুত কথা ওলাই ন, চ' আমি দুজনীয়ে কথা পাতি আছিলোঁ অলপ। ৰেষ্টুৰেণ্টৰ ভিতৰখন ভাল লাগিছিল, কাঠ আৰু বাঁহ দি পেলাই এনেদৰে, আৰু বাল্বৰ নিচিনা যিটো লাইট, এই লাইটটো দি পেলাই ডেকৰেশ্যন কৰি ৰাখিছিল, মোৰ ভাল লাগিছিল কিবা এটা, চ' ভাবিলোঁ আপোনালোককো অলপ দেখুৱাই দিওঁ। চাওমিন আৰু কফিকে অৰ্ডাৰ দিলোঁ, কাৰণ যিহেতু এইখন ৰেষ্টুৰেণ্টলৈ মই আৰু এবাৰ আহিছোঁ। মই একচুৱেলি ম'ম' খাই ভাল পাওঁ, কিন্তু ইয়াৰ ম'ম'টো ইমান এটা খাচ নবনায়, সেইকাৰণে মই কফি আৰু চাওমিনকে অৰ্ডাৰ দিছোঁ। এইটো নেক্সট ডে মৰ্ণিং ভিডিঅ' হয়, ফ্ৰেণ্ডজনীৰ লগত ফুৰি অহাৰ পিছত ৰাতি হৈ গ'ল, মই আৰু ভিডিঅ' নকৰিলোঁ আৰু মনটো বেয়াও হৈ আছিল, কাৰণ মোৰ এটা বস্তু হেৰুৱাইছিলে সেইদিনা। মই মোৰ কাৰণে এটা মাইক আৰু এটা ট্ৰিপড অৰ্ডাৰ কৰিছোঁ এমাজনৰ পৰা, সেইকেইটাই আপোনালোকৰ ওচৰত এতিয়া আনবক্সিং কৰিম, শ্বেয়াৰ কৰিম যিভাৱে আপোনালোকে। চাইডৰ পৰাও কাটা, টিভি ট্ৰিপড হয়তো, ডি টি আৰ 260 GT, পৰ্টেবল, ষ্টেবল এণ্ড কম্পেক্ট। এইটো আগত খোলা,
এইটো মাইক হয় চা মাইকটো দেখাব তো দিয়া বয়া মাইক B1M1 এইবিলাক ফিটিং কৰিব লাগিব পাৰ্ট পাৰ্টকৈ আহে ন আৰু কি দিছে ইয়াৰ লগত চুটি থাকে জানো আৰু কি দিছে ইয়াৰ লগত এইটো ৰিম'ট ব্লুটুথ ন এইটো ৰিম'ট হয় ব্লুটুথ ইমান ধুনীয়া পেক কৰা থাকে পেক কৰি একে আঠা মাৰি থৈ দিলে মই এইখিনি ভৰাই দিওঁ ভিতৰত এইখিনিতো কামত লাগিব বুজিছ যদি ভিডিঅ'টো চাই আপোনালোকৰ ভাল লাগিছে দেন লাইক শ্বেয়াৰ এণ্ড ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব